কাইলৈকে। এই ভিডিঅ'টোত আজি আমি উৎপাদকৰ বিষয়ে আলোচনা কৰিম। দুজন বন্ধু আছিল, মোহন আৰু শ্যাম। দুয়োজনৰ হাততে চাৰিটা চাৰিটা আম আছিলে। এতিয়া দুয়োজনে এদিন কৰিলে এটা খেল খেলিলে, যে দুয়োজনে হাতত থকা আমকেইটা একলগ কৰিলে, মুঠ হ'ল 8টা আম। এতিয়া সিহঁতে কি কৰিলে, যে আমকেইটা সিহঁতে বিভিন্ন ধৰণৰ সমান ভাগত ভাগ কৰিব। প্ৰথমতে সিহঁতে ভাগ কৰিলে এটা এটাকৈ দি, 3, 4, 5, 6, 7, 8টা। এতিয়া এটা এটাকৈ দিওঁতে হ'ল মুঠ 8টা ভাগ, অৰ্থাৎ 1 পূৰণ 8 = 8। ইয়াৰ পিছত কৰিলে কি, দুটা দুটাকৈ ভাগ কৰিলে, 2, 4, 6, 8, 6, 7, 8। ইয়াৰ পিছত দিলে, ল'লে কেইটাকৈ দিব পাৰি, যে 4টাকৈ ল'লে। এইটো অৰ্থাৎ হ'ল, দুটা দুটাকৈ লোৱা মানে হ'ল 2 পূৰণ 4 = 8। ইয়াৰে ইয়াতে আছে কেইটা, 4টাকৈ ল'লে হ'ল 4 পূৰণ 2 = 8। ঠিক তেনেদৰে লাষ্টত মুঠ ভাগ কৰিলে কেইটা ল'ব পাৰে, শেষত ল'লে 1, 2, 3, 4, 5, 6, 7, মোৰ 8টাই ল'লে এটা ভাগত, অৰ্থাৎ 8 পূৰণ 1 = 8। এনেদৰে ভাগ কৰিলে তেওঁলোকে পালে, প্ৰথম ভাগত পালে ল'লে এটাকৈ, তাৰপিছত ল'লে দুটাকৈ, তাৰপিছত ল'লে 4টাকৈ, তাৰপিছত ল'লে 8টাকৈ। এই যে পালোঁ আমি 1, 2, 4, 8, এই সংখ্যাকেইটাই হৈছে 8ৰ উৎপাদক। এতিয়া উৎপাদক বুলি ক'লে আমি বুজোঁ যে কোনো এটা সংখ্যা যদি আমি 2 বা ততোধিক সংখ্যাৰ পূৰণফল হিচাপে দেখুৱাব পাৰোঁ, তেতিয়া যিকেইটা সংখ্যাৰ আমি পূৰণফল হিচাপে দেখুৱাম, সেই সংখ্যাটোৱে হৈছে উক্ত সংখ্যাটোৰ উৎপাদক। অৰ্থাৎ 8ক আমি কি কি সংখ্যা পাৰোঁ, 1, 2, 4, 8, এই গোটেইকেইটা সংখ্যাৰ পূৰণফল হিচাপে আমি দেখুৱাব পাৰোঁ। এইকেইটা হয় অৰ্থাৎ 8ৰ উৎপাদক 1, 2, 4, 8। ঠিক তেনেদৰে যদি আমি অন্য এটা সংখ্যা ধৰক ল'লোঁ 12, এতিয়া 12ক আমি কি কয়, প্ৰথমতে 1 পূৰণ 12 হিচাপে লিখিলে 12, 12, 2 পূৰণ 6 লিখিলে 12, 3 পূৰণ 4 = 12, 4ৰে কৰিলে 4 পূৰণ 3 = 12, 6 পূৰণ 2 = 12, 12 পূৰণ 1 = 12। অৰ্থাৎ আমি কি কি সংখ্যাৰ পূৰণফল হিচাপে 12ক দেখাব পাৰোঁ, 1, 2, 3, 4, 6, আৰু 12, এইকেইটাই হ'ল 12ৰ উৎপাদক। তেনেদৰে আমি 4ৰ উৎপাদক চালে পাম 1, 2, 4, 6ৰ উৎপাদক ল'লে আমি পাম 1, 2, 3, 6। অৰ্থাৎ উৎপাদক মানে হ'ল যে কি, আমি সংখ্যাটো কি ধৰণে আমি সমান সমান ভাগত ভাগ কৰিব পাৰোঁ। অৰ্থাৎ 4 হ'লে 4টা বস্তু আছে, 4টা বস্তু সমান ভাগত আমি কি কি ধৰণে ভাগ কৰোঁ, যে এটাকৈ দিব পাৰোঁ, 4 ভাগ কৰিব পাৰোঁ, ঠিক তেনেদৰে দুটাকৈ দি দুভাগ কৰিব পাৰি, 4টাকৈ দিলে কি হ'ব, এটা ভাগতে হ'ব। উৎপাদক বুলি ক'লে আমি যে সাধাৰণতে বুজোঁ যে আমি কি কি ধৰণে সংখ্যা এটা আমি সমান ভাগত ভাগ কৰিব পাৰোঁ। ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব। ধন্যবাদ।